ডিগবয় শোধনাগার এগারী মহিলাক ঠিকা ভিত্তিক কাম দিয়ার বিনিময়ত অশ্লীল প্রস্তাব দিলে এগারী শ্রমিক নেতা। এটা অডিও ভাইরেল আছে। একো টেনশন নলবা, মই আছো। খালি তুমি মোক লগ দিয়া, মই তোমাক লগ দিম। তুমি চোৱা, মই ইয়াত অকল হৈ থাকো। এই অডিঅ'টোত কেনেকৈ প্ৰস্তাৱ দিছিল, কেনেধৰণৰ অশ্লীল প্ৰস্তাৱ দিছিল কামৰ বিনিময়ত, সেয়া শুনিবলৈ পোৱা গৈছে। এই যিগৰাকী নেতা, যিগৰাকী শ্ৰমিক নেতা, এই নেতাগৰাকীৰ নাম হৈছে জগত বেজবৰুৱা। এগৰাকী দুখীয়া অসহায় মহিলাক ডিগবয় শোধনাগাৰত ঠিকা ভিত্তিক কাম দিয়াৰ বিনিময়ত এগৰাকী জগত বেজবৰুৱাই দিছিল অশ্লীল প্ৰস্তাৱ। আৰ্থিক নাটনিৰ বাবে দুটি সন্তানৰ মাতৃ এগৰাকী মহিলাই কাম বিচাৰিছিল। পূৰ্বতে তেওঁ কাম কৰিছিল, কিন্তু সেই কামৰ পৰা তেওঁ উলিয়াই দিয়া হৈছিলে, গতিকে পুনৰ তেওঁ কাম বিচাৰি ফুৰিছিল। আৰু তাৰেই সুযোগ গ্ৰহণ কৰিলে এগৰাকী জগত বেজবৰুৱাই। জগত বেজবৰুৱাই তেওঁ ক'লে, আমাৰ এই অফিচত গ'লে নহ'ব নি? অফিচত নহ'ব, মানে সোনকালে গৈ অলপ দেৰি বহিলোহেঁতেন মই। অফিচত নহ'ব, তাৰপিছত কৈছে কি আমাৰ ঘৰৰ মালিক নাথাকিব সিমান টাইমত। মই মানে সেইখিনি কথা অ বুলি কৈ আছো, মান্তি হৈছো, কেলেকি তেখেতৰ কথাটো মোক ৰেকৰ্ড কৰিবলৈ আছিলে, নহলে তেখেতে কথাটো ঘূৰাই দিলেহেঁতেন। আৰু মই আজি অ কৈছো বুলি কাৰণেহে তেখেতৰ কেৰেক্টাৰটো ওলাই আহিছে। ভুক্তভোগী মহিলাগৰাকীৰ আৰক্ষী কাষ চাপিছে আৰু ন্যায় বিচাৰিছে মহিলাগৰাকী। ভাৰতীয় মজদুৰ সংঘ তিনিচুকীয়া জিলা সমিতিয়ে তেওঁক সকলো দিশৰে পৰা সহায় আগবঢ়োৱা বুলিও জানিবলৈ পোৱা হৈছে। ডিগবয় শোধনাগাৰত এগৰাকী মহিলাক ঠিকা ভিত্তিক কাম দিয়াৰ বিনিময়ত অশ্লীল প্ৰস্তাৱ দিলে এগৰাকী শ্ৰমিক নেতা। এটা অডিঅ' ভাইৰেল আছে। একো টেনশন নলবা, মই আছো। খালি তুমি মোক লগ দিয়া, মই তোমাক লগ দিম। তুমি চোৱা, মই ইয়াত অকল হৈ থাকো। এই অডিঅ'টোত কেনেকৈ প্ৰস্তাৱ দিছিল, কেনেধৰণৰ অশ্লীল প্ৰস্তাৱ দিছিল কামৰ বিনিময়ত, সেয়া শুনিবলৈ পোৱা গৈছে। এই যিগৰাকী নেতা, যিগৰাকী শ্ৰমিক নেতা, এই নেতাগৰাকীৰ নাম হৈছে জগত বেজবৰুৱা। এগৰাকী দুখীয়া অসহায় মহিলাক ডিগবয় শোধনাগাৰত ঠিকা ভিত্তিক কাম দিয়াৰ বিনিময়ত এগৰাকী জগত বেজবৰুৱাই দিছিল অশ্লীল প্ৰস্তাৱ। আৰ্থিক নাটনিৰ বাবে দুটি সন্তানৰ মাতৃ এগৰাকী মহিলাই কাম বিচাৰিছিল। পূৰ্বতে তেওঁ কাম কৰিছিল, কিন্তু সেই কামৰ পৰা তেওঁ উলিয়াই দিয়া হৈছিলে, গতিকে পুনৰ তেওঁ কাম বিচাৰি ফুৰিছিল। আৰু তাৰেই সুযোগ গ্ৰহণ কৰিলে এগৰাকী জগত বেজবৰুৱাই। জগত বেজবৰুৱাই তেওঁ ক'লে, আমাৰ এই অফিচত গ'লে নহ'ব নি? অফিচত নহ'ব, মানে সোনকালে গৈ অলপ দেৰি বহিলোহেঁতেন মই। অফিচত নহ'ব, তাৰপিছত কৈছে কি আমাৰ ঘৰৰ মালিক নাথাকিব সিমান টাইমত। মই মানে সেইখিনি কথা অ বুলি কৈ আছো, মান্তি হৈছো, কেলেকি তেখেতৰ কথাটো মোক ৰেকৰ্ড কৰিবলৈ আছিলে, নহলে তেখেতে কথাটো ঘূৰাই দিলেহেঁতেন। আৰু মই আজি অ কৈছো বুলি কাৰণেহে তেখেতৰ কেৰেক্টাৰটো ওলাই আহিছে। ভুক্তভোগী মহিলাগৰাকীৰ আৰক্ষী কাষ চাপিছে আৰু ন্যায় বিচাৰিছে মহিলাগৰাকী। ভাৰতীয় মজদুৰ সংঘ তিনিচুকীয়া জিলা সমিতিয়ে তেওঁক সকলো দিশৰে পৰা সহায় আগবঢ়োৱা বুলিও জানিবলৈ পোৱা হৈছে।